পুনৰ স্বাগতম জনাইছো। যোৰহাটৰ মালোৱালি বাইপাছত নিশা সংঘটিত এক ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন যুৱক। তীব্ৰবেগী ট্ৰাক এখনে বাইকক মহতিয়াই নিয়াৰ ফলতে থিতাতে মৃত্যুক আঁকোৱালি ল'লে যোৰহাটৰ কুহুম যুগনীয়াৰ বাবুল পৰা নামৰ যুৱকজনে। এই ভয়ংকৰ পথ দুৰ্ঘটনা যোৰহাটৰ মালোৱালি বাইপাছত নিশা এই ভয়ংকৰ দুৰ্ঘটনা থিতাতে মৃত্যুক আঁকোৱালি লৈছে এজন যুৱকে। তীব্ৰবেগী এখন ট্ৰাকে মহতিয়াই লৈ গৈছিল যুৱকজনে উঠি অহা বাইকখনক, আৰু বাইকক মহতিয়াই নিয়াৰ ফলতে থিতাতে মৃত্যুক আঁকোৱালি লৈছে যোৰহাটৰ কুহুম যুগনীয়াৰ বাবুল বৰা নামৰ যুৱকজনে। অসমৰ সাঁচি খেতিয়ে অন্য এক বিপ্লৱৰ সূচনা কৰিব। অসমৰ কৃষি খণ্ডলৈ অধিক সম্ভাৱনা আৰু উজ্জ্বল ভৱিষ্যত কঢ়িয়াই আনিব সাঁচি খেতিয়ে। সাঁচি খেতিক চৰকাৰীভাৱে স্বীকৃতি প্ৰদান কৰি মুখ্যমন্ত্ৰীয়ে এইসকল কৃষকক দুগুণ উৎসাহিত কৰিলে। এই মন্তব্য অসম চৰকাৰৰ জনসিঞ্চন আৰু ৰাজহ বিভাগৰ ৰাজ্যিক মন্ত্ৰী ভৱেশ কলিতাৰ গোলাঘাটত অনুষ্ঠিত সাঁচি ব্যৱসায়িক আৰু কৃষক সন্থাৰ সমাৰোহত মুখ্য অতিথি হিচাপে অংশ লয় মন্ত্ৰীগৰাকীয়ে। এ আই চি চিৰ বিষয়ববীয়াৰে প্ৰদেশ কংগ্ৰেছৰ বিসম্বাদী বিধায়কৰ বৈঠক অনুষ্ঠিত হ'ল আৰু বিৰোধী দলপতি সলনি কৰিবলৈ ছোনিয়া গান্ধীলৈ প্ৰেৰণ কৰা পত্ৰত স্বাক্ষৰ কৰা বিধায়কসকলৰে বুধবাৰে মিলিত হয় বৈঠকত। পত্ৰত স্বাক্ষৰ কৰা 12 বিধায়ক উপস্থিত থাকে এই বৈঠকত। বৈঠকত ৰিপুণ বৰা উপস্থিত থাকে যদিও বৈঠকলৈ আমন্ত্ৰণ জনোৱা হোৱা নাছিল। বিৰোধী দলপতিক বৈঠকত উপস্থিত থাকে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশ, হৰীশ ৰাৱত। আৰু বৈঠকৰ পিছত সাংবাদিকৰ আগত মন্তব্য দিয়াৰ পৰা বিৰত থাকে অৱশ্যে জয়ৰাম ৰমেশে। ইপিনে গোপন বৈঠকৰ কথা অস্বীকাৰ কৰিছে সকলোৱে। এন আৰ চি সন্দৰ্ভতহে এই বৈঠক আয়োজন কৰা হৈছিল বুলি মন্তব্য কৰিছে গোৱালপাৰাৰ বিসম্বাদী বিধায়ক আব্দুল কালাম ৰশিদ আলমে। আৰু লগতে বিধায়িনী দলৰ বৈঠকত সকলো সিদ্ধান্ত হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আলমে। আমি পুনৰ জনাইছো আপোনালোকক, এ আই চি চিৰ বিষয়ববীয়াৰে প্ৰদেশ কংগ্ৰেছৰ বিসম্বাদী বিধায়কৰ বৈঠক, বিৰোধী দলপতি সলনি কৰিবলৈ ছোনিয়া গান্ধীলৈ প্ৰেৰণ কৰা পত্ৰত স্বাক্ষৰ কৰা বিধায়কসকলৰে বুধবাৰে মিলিত হয় বৈঠকত। পত্ৰত স্বাক্ষৰ কৰা 12 বিধায়ক উপস্থিত থাকে এই বৈঠকত, আৰু বৈঠকত ৰিপুণ বৰা উপস্থিত থাকে যদিও বৈঠকলৈ আমন্ত্ৰণ জনোৱা হোৱা নাছিল বিৰোধী দলপতিক। বৈঠকত উপস্থিত থাকে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশ, হৰীশ ৰাৱত। বৈঠকৰ পিছত সাংবাদিকৰ আগত কিন্তু মন্তব্য দিয়াৰ পৰা বিৰত থাকে জয়ৰাম ৰমেশে। ইপিনে গোপন বৈঠকৰ কথা অস্বীকাৰ কৰি এন আৰ চি সন্দৰ্ভতহে বৈঠক অনুষ্ঠিত হোৱা বুলি মন্তব্য গোৱালপাৰাৰ বিসম্বাদী বিধায়ক আব্দুল কালাম ৰশিদ আলমৰ। লগতে বিধায়িনী দলৰ বৈঠকত সকলো সিদ্ধান্ত হ'ব বুলি তেওঁ তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰকাশ কৰে। ক'ত গোপন বৈঠক? নাই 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 নাই, এইটো এন আৰ চি লৈ আলোচনা নহয়। কোনটো? নাই নাই, আমাৰ চব আছিল তাতে, তেওঁ নাছিল তেওঁৰ কথা, এনেতো আমি বেলেগ কথা ক'ত? নাই নাই নাই, ইয়াতে আমি যিখিনি আমি কথা পাতি আছোঁ টোটেলি এন আৰ চি লৈ, বেলেগ কোনো কথা নাই। এন আৰ চিত অমিত শ্বাহ ভাবিছিল যে 40 লাখ মুছলিম মানুহ বাদ পৰিব, তেতিয়া কৈছিল 40 লাখ ঘোষপতি আহে, এতিয়াতো 19 লাখ হৈছে, এতিয়া চৌ আছে, সেইবিলাক কথা আলোচনা। এতিয়া আমি ইমিডিয়েট ক'ব নোৱাৰোঁ, এতিয়া আপোনালোকে কবকল কৈ দিলোঁ আৰু। সেইটো আমাৰ ভিতৰুৱা কথা, এটা আমি ভিতৰুৱা কথা, আমি ভিতৰুৱা আমি হাইকমাণ্ডক জনাম কিবা ক'ব আছে আছে, এতিয়া এইবিলাক কথা বেলেগ, এইটো মিডিয়াৰ কথা, মিডিয়াই কোৱা কথা নহয়। আনফালে গেলা আলু আঁতৰিলেই কংগ্ৰেছৰ সকলো ঠিক হৈ যাব। গেলা আলু কোন সকলোৱে গম পাইছে? নিউজ এইটিন অসম নৰ্থ ইষ্টৰ পৰ্যবেক্ষণ অনুষ্ঠানত বিস্ফোৰক মন্তব্য বিধায়ক ৰূপজ্যোতি কৰ্মীৰ, সেইজনৰ লগতেই দুলু আহমেদৰ কাজিয়া, অনিল ৰাজাৰ লগতো তেওঁৰ কাজিয়া, ৰিপুণ বৰা, দেৱব্ৰত শইকীয়া, প্ৰদ্যুৎ বৰদলৈৰ লগতো মত বিৰোধ, তৰুণ গগৈ, গৌৰৱ গগৈৰ লগতো মাজে মাজে লাগে কাজিয়া। বিধায়কজনে তেওঁৰ লগতে বা তেওঁৰ লগতো কংগ্ৰেছৰ পচা আলুৰ কাজিয়া বুলি উল্লেখ কৰি কয় এই মন্তব্য। আমি পুনৰবাৰ জনাইছোঁ যে ৰূপজ্যোতি কুৰ্মে কৈছে গেলা আলু আঁতৰিলে কংগ্ৰেছৰ সকলো ঠিক হৈ যাব। গেলা আলু কোন সকলোৱে গম পাইছে? নিউজ এইটিন অসম নৰ্থ ইষ্টৰ পৰ্যবেক্ষণ অনুষ্ঠানত এই বিস্ফোৰক মন্তব্য বিধায়ক ৰূপজ্যোতি কুৰ্মে। সকলোৱে গম পালে কোন হয়, মই নাম উল্লেখ কৰিব মন নাই, মোৰ মানে পাপৰ ভাগিদাৰ হ'ব মন নাই নামটো উল্লেখ কৰি।
এই কেলালটো আমাৰ আঁতৰি গ'লে আমাৰ মোটামুটি ভাল হৈ যাব, কেলালটো আঁতৰাব লাগিব, এই কেলালটো আঁতৰিলেহে আমাৰ চব হ'ব। দুলু আহমেদৰ লগত কাজিয়া এজনৰ, কি বুলি কয়, অনিল ৰজাৰ লগত কাজিয়া এজনৰ, ৰিপুণ বৰাৰ লগত কাজিয়া এজনৰ, তৰুণ গগৈৰ লগত মাজতে কাজিয়া লাগে, গৌৰৱ গগৈৰ লগত কাজিয়া লাগে, প্ৰদ্যুত বন্দৰ লগত কাজিয়া লাগে, ৰূপজ্যোতি কুমিৰ লগত কাজিয়া লাগে, দেৱ চুকীয়াৰ লগত কাজিয়া লাগে, চবৰ লগত এজনে কাজিয়া, এজন এটা বেয়া হ'লো, মই নাম উল্লেখ নকৰোঁ, মই নাম উল্লেখ নকৰোঁ। আৰু ইফালে হাজো উঠিছে তৰুণ গগৈ যদিহে দলে দায়িত্ব দিয়ে এ পি চি চিৰ সভাপতি হ'বলৈ। সাংসদৰ টিকটৰ বাহিৰে মই আন একো বিচৰা নাছিলোঁ, কিন্তু মই সকলো পালোঁ বুলি মন্তব্য কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। এনে পৰিস্থিতিত যদিহে দায়িত্ব পালন কৰিবলগীয়া হয় সকলো চাই ল'ব লাগিব, দলৰ সিদ্ধান্ত কি হয় তালৈও অপেক্ষা কৰিব লাগিব, কিন্তু যদিহে দায়িত্ব পাওঁ মই পৰিৱৰ্তন আনিব পাৰিম বুলি ক'লে তৰুণ গগৈয়ে। কাৰণ দলৰ কিছু কথা মোৰ মতেও মানি ল'ব লাগিব, কিছুতো মোকো লাগিব, কাৰণ মোৰো এটা এজ এটা আছে, মোকো দুই চাৰি মোৰ মতেও অলপমান কৰিবলৈ দিব লাগে, ডি এন ডিটো ঠিক নাই কথাটো নহয় জানো বাৰু, সেইকাৰণে মই কোৱা নাই যে আজি 100% মই কোৱা নাই আজি দিয়ালৈ কালিলৈকে মই জাপ মাৰি উঠি যাওঁ, যে দিলে তেতিয়া মোৰ লগত কথা পাতি কেনেকৈ আমি অৰ্গেনাইজ কৰিব পাৰোঁ, তাৰপিছতে যিহেতু এতিয়া মোক দলে এই বিষয়ে আলোচনাই কৰা নাই, মইতো আৰু আগেও মই কওঁ এম পি বিচৰাৰ বাদে মোৰ জীৱনত একো বিচৰা নাই, মই কিন্তু চব পালোঁ, এম পি মই বিচাৰি আহিছিলোঁ, তাৰ বাদে জইণ্ট ছেক্ৰেটেৰী হওক, জেনেৰেল ছেক্ৰেটেৰী হওক, চেণ্ট্ৰেল মিনিষ্টাৰেই হওক, চিফ মিনিষ্টাৰো যদি মই হৈছোঁ, কোনোদিন মই চেণ্ট্ৰেল গভৰ্ণমেণ্টক কোৱা নাই যে মোক নেতা পাত। সেইটোতো কিছুতো পাৰিম, সেইটো মোৰ মোৰ কনফিডেন্সত আছে যদি দায়িত্ব দিয়ে। এইবাৰ দেশৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ বিৰুদ্ধে সৰব হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। এন আৰ চি সন্দৰ্ভত কৰা মন্তব্যক লৈ ৰঞ্জন গগৈক সমালোচনা, তৰুণ গগৈৰ এন আৰ চিত বাদ পৰা 19 লাখ লোকৰ বিষয়টো কেনেকৈ গুৰুত্বপূৰ্ণ নহয় বুলি ৰঞ্জন গগৈক প্ৰশ্ন প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ। 17 নৱেম্বৰত অৱসৰ লোৱাৰ পিছত ৰঞ্জন গগৈক সাক্ষাৎ কৰিব তৰুণ গগৈয়ে। আৰু এইখনৰ প্ৰতি আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক পাৰ্থজ্যোতি বৰাই কথা পাতিছিল তৰুণ গগৈৰ সৈতে। এই বিশেষ সাক্ষাৎকাৰ এইবাৰ আগবঢ়াইছোঁ। আমাৰ লগত বৰ্তমান নতুনদিল্লীত সংযুক্ত হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। গগৈ ডাঙৰীয়া, দেশৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে যোৱা দেওবাৰে এটা মন্তব্য কৰিছিলে এখন গ্ৰন্থ উন্মোচনী সভাত, আৰু তাত আমি উপস্থিত আছিলোঁ। তেওঁ কৈছিলে এন আৰ চি হৈছে এখন বেজ ডকুমেণ্ট, ফাউণ্ডেশ্যন ডকুমেণ্ট, আৰু এন আৰ চি বৰ্তমানৰ ডকুমেণ্ট নহয়, এন আৰ চি হৈছে ভৱিষ্যতৰ ডকুমেণ্ট। ইয়াৰ আগতে যিটো বিদেশীৰ আমাৰ হাতত ফিগাৰ আছিলে সেইটো গেছ ৱৰ্ক আছিলে, কল্পনাপ্ৰসূত আছিলে, এতিয়া আমাৰ হাতত ফিগাৰ আছে। আৰু 19 লাখে ওলাইছে নে 40 লাখে ওলাইছে সেইটো ডাঙৰ কথা নহয়, আমাৰ হাতত এখন দলিল আছে। কি মন্তব্য প্ৰকাশ কৰিব? নহয়, তেখেতে যিটো কৈছে যে ইয়াৰ পৰা আমি গণিলোঁ যে ইয়াত এখন ডকুমেণ্ট আছে, যে ইয়াৰ পৰা আমি জানো ইয়াত এখন কিমান বিদেশী আছে, তেওঁৱে কওক কিমান বিদেশী আছে, কওক তেওঁৱে কওক। এতিয়া এই ডকুমেণ্টৰ পৰা যে এটা ফিক্স নাম্বাৰ পালে এইটো কওক, সেইটোতো আমাৰ হাততে নাই, আমাৰ হাততে নাই। এতিয়া যদি মোক যদি কয় তেওঁৰ হাতত আছে যদি মই নাজানো, কিন্তু ভৱিষ্যতৰ ডকুমেণ্ট বুলি কৈছে, ভৱিষ্যতৰ ডকুমেণ্ট মই কথা কৈছোঁ, ভৱিষ্যতৰটো চবেই ডকুমেণ্ট বকুমেণ্ট হিচি। তেওঁ এতিয়া কৈছে যে এইখনত আমি এটা ফিগাৰ পাই গ'লোঁ, আগে ইমাজিনেৰী আছিল, সেই ফিগাৰটোনো কি মোক এতিয়া সেইটো লাগে, 19 লাখ ন 19 লাখ সেইটোতো ভাৰতীয় নাগৰিক, এইখন বিচাৰিছিলোঁ আমি ফৰেইনাৰক উলিয়াবলৈ, ইয়াৰতো 19 লাখৰ বেছিভাগ হেৰিয়ে, তেওঁ যদি নাজানে তেতিয়া বেলেগ কথা। এই 19 লাখৰ যদি যে গোটেইকাল বোলে হেৰি বিদেশী মোৰ ক'বলৈ একো নাই, আপুনিও তেনেকৈ নাভাবে ন, বিদেশী নহয় এইটো, মই এইটো দেখি বুলিয়ে কৈ আছোঁ, মই কৈ আছোঁ যে মই চেলেঞ্জ কৰি কৈছোঁ, তাৰ ভাষ্ট মেজৰিটি দে আৰ ইণ্ডিয়ান চিটিজেন, সেইটোতো আটাইতকৈ দুৰ্ভাগ্য। আৰু দ্বিতীয়টো কথা অতি গুৰুত্বপূৰ্ণ, এই 17 লাখ মানুহক বাদ দি, হয় হয়, মোৰ প্ৰশ্নটো হৈছিল আপোনাৰ মোৰ প্ৰশ্নটো দ্বিতীয় প্ৰশ্নটো হৈছে, যিসকলে প্ৰত্যাহ্বান জনাইছে এন আৰ চিক বা 1971 চনৰ যি ভিত্তিবৰ্ষক তাক প্ৰত্যাহ্বান জনাইছে, তেওঁ জুইৰ লগত খেলিছে, তেওঁলোকে জুইৰ লগত খেলিছে, গতিকে কি ক'ব বিচাৰিব? তেওঁ কোনটো মিন কৰিছে মই নাজানো, তেওঁ এতিয়া যে 71 আৰু 51ৰ কথা দি আনিছে মই নাজানো,
যে সি এ বি আনাখিনি সেইখিনি সেইখিনি কি জুই লৈ খেলিছে নেকি? সি এ বি যিখিনি আনিব তেওঁ বিজেপি গভৰ্ণমেণ্টক নকয় কেলে? সি এ বি অনাখিনিক যেতিয়া অমিত শাহ খেলিছে নেকি জুইৰ লগত? কওক চিফ জাষ্টিচ, কথাটো বুজিছে নাই? এটা কওক যে হেৰিয়ে কি কয়, অমিত শ্বাহে সি এ বি জুইৰ লগত খেলিছে আৰু তেওঁ অৱসৰ ল'বলৈ আৰু বেছিদিন নাই, 17 নৱেম্বৰ তেওঁ অৱসৰ ল'ব। আপুনি তেওঁ গুৱাহাটীত তাৰপিছত থকাৰ থাকিব বুলি আমি শুনিছোঁ, গতিকে তেওঁক লগ পাই তেওঁৰ সৈতে এই সন্দৰ্ভত কথা বতৰা পতাৰ কিবা পৰিকল্পনা আছে নেকি? নিশ্চয় তেখেতক পাতিম, আৰু তেখেতে মই চিঠি দিছিলোঁ, তেখেতে মোক উত্তৰ নিদিলে, মই দিছোঁ, মোকতো মাতিব পাৰিলে নাই মাতা, চিঠিখন মই দিছোঁ, তেওঁৰ লগত মোৰ ডিফাৰেঞ্চ হ'ব বুলি নহ'ব পাৰে, বুজানে, যে আনকি তেওঁ একনলেজো নকৰিলে চিঠিখন পাইছোঁ বুলি, বোলে চিঠিখন পাইছোঁ, হে ই ডিডন্ট একনলেজ, মিনিমাম কাৰ্চিভো নাই এইটো। আমি এন আৰ চিৰ বিৰোধিতা নকৰোঁ, সমগ্ৰ দেশতে এন আৰ চি হওক, কিন্তু এন আৰ চিৰ গইনা লৈ সংখ্যালঘুক যিধৰণে হাৰাশাস্তি কৰা হৈছে সেয়া গ্ৰহণযোগ্য নহয়, শীঘ্ৰে এই হাৰাশাস্তি বন্ধ হ'ব লাগে। দিল্লীত অনুষ্ঠিত সংবাদমেলত এই অভিযোগ জমিয়ত উলেমাই হিন্দৰ সভাপতি মৌলানা চৈয়দ আৰশাদ মজানী। আবি গুজশতা দিনো কে অন্দৰ আসাম মে এন আৰ চি কা মছলা থা, জিসমে জমিয়ত উলেমা হিন্দ নে আগে বড় কর বহুত লম্বী লড়াই লড়ি হ্যাঁকে অন্দর বড়ি হদ তক হমক কামিয়াবি হুই হম এন আর সি কে মুখালিফ নই হো কে এন আর সি লেকিন এন আর সি তাসব কি বুনিয়দ পর নই হি চাই আপ হর আদমি কো হক হ্যাকে আপনি শহরিয়ত সাবিত করলে জাদা সে জাদা সবুতো কো ফরাহম করে, লেকিন সবুত ফরাহম হো যায় তো এক কে সবুত কো আপ কবুল করলে, দূসরে কে সবুত কো রদ করলে নই হোগা। আবি আবি মানে আপসে কহতা হুম, আসাম কে অন্দর মশলা হুয়া, আদমি আপনি সবুত লে করকে গিয়া ওর বৈঠে হুয়ে আদমি সে কাহা জুমে কে দিন হুঝে নমাজ পড়নি হিসেবে মেরে কাগজাত কো আপ দেখ লেন, ও ইতনা গুসা আয়া কে উসনে পকড় করকে ফৌরন পুলিশ কে হওয়ালে করকে ওর ডি ভোটার লিস্ট কা নিশান লগা করকে জেল ভেজ দিয়া উসকো। হম ইসকে মুখালিফ হ্যাঁ, ये कोई बात नहीं है कि पूरे मुल्क के अंदर एक एनआरसी को लगाइए, लेकिन तासुब और फिरका परस्ती की बुनियाद पर नहीं। आपको मालूम नहीं है आसाम के अंदर अब वो 6 लाख मुसलमान और तकरीबन 9 लाख हिंदुओं के लिए जो रह गए हैं उन सबूत को पेश करने के लिए 100 अगर सेंटर बनाए गए हैं तो उनके अंदर बैठने वाले होने चाहिए थे, जो कानूनदान लोग हैं आप उनको बैठाते, कोई स्कूल का मास्टर है, कोई गवर्नमेंट का मुलाजिम है, कोई इन लोगों को ला करके बैठा दीजिए, वो कानून को नहीं जानते, ये लोग सबूत पेश करते हैं वो नहीं समझते, उनका एक ही काम है कि बस ये डी वोटर लिस्ट के अंदर है, इसका सबूत नहीं है, ये गैर मुल्की है। 17 নৱেম্বৰৰ পূৰ্বে উচ্চতম ন্যায়ালয়ে দিব পাৰে অযোধ্যা বিবাদৰ গোচৰৰ চূড়ান্ত ৰায়। সম্ভাব্য শুনানিৰ পূৰ্বে অযোধ্যাত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা, ৰেলৱে ষ্টেচন, বাছ আস্থান, হোটেল আদিত তীক্ষ্ণ নজৰত ৰাখিছে নিৰাপত্তাৰক্ষীয়ে। অযোধ্যাৰ সকলো প্ৰৱেশপথত তন্নতন্নকৈ চলোৱা হৈছে তালাচী, ছচিয়েল মিডিয়াৰ ওপৰতো আৰক্ষীয়ে ৰাখিছে চোকা দৃষ্টি। মঙলবাৰে অযোধ্যাত সমবেত হ'ব 10 লক্ষাধিক হিন্দু লোক। আমি পুনৰ জনাইছোঁ, 17 নৱেম্বৰৰ পূৰ্বে উচ্চতম ন্যায়ালয়ে দিব পাৰে অযোধ্যা বিবাদৰ গোচৰৰ চূড়ান্ত ৰায়, আৰু সম্ভাব্য শুনানিৰ পূৰ্বে অযোধ্যাত বৃদ্ধি কৰা হৈছে এতিয়া নিৰাপত্তা ব্যৱস্থা, ৰেলৱে ষ্টেচন, বাছ আস্থান, হোটেল আদিত তীক্ষ্ণ নজৰ ৰাখিছে নিৰাপত্তাৰক্ষীয়ে। অযোধ্যাৰ সকলো প্ৰৱেশপথতেই তন্নতন্নকৈ চলোৱা হৈছে তালাচী। देखिए अयोध्या में जैसा कि आपको विदित है कि इस वक्त पंचक्रोशी मेला जो है कल से शुरू होने वाला है, 14 क्रोशी अभी ख़त्म हुआ है और काफ़ी संख्या में श्रद्धालु यहाँ पर आ रहे हैं, लाखों श्रद्धालु यहाँ पर आ रहे हैं और सब कुछ सामान्य है जैसा आप देख रहे हैं। ऑलरेडी शहर के अंदर में पिछली बार से भी ज़्यादा श्रद्धालु आए हैं और हमारी जो सुरक्षा व्यवस्था है उसमें जो सेंट्रल पैरामिलिट्री फोर्सेज हैं, PAC है, लोकल पुलिस है, होमगार्ड्स हैं
सभी का उपयोग किया जा रहा है। इसके अलावा ATS है, टेररिस्ट स्क्वाड है, LIU है, फायर है, इन सभी के अरेंजमेंट्स जो हैं वो किए गए हैं। इक्विपमेंट साइड में जो CCTV है, ड्रोन है, बॉडी कैमराज हैं, इन सब का भी उपयोग किया जा रहा है। बैरिकेडिंग, बैरियर्स वगैरह इन सब की व्यवस्था की जा रही है। চেলেং চাহ বাগিচাত প্ৰকাণ্ড নাহৰ ফুটুকি এটা পিঞ্জৰাবদ্ধ হৈছে। বাগিচাখনত চাৰিটাকৈ বাঘে দীৰ্ঘদিনৰে পৰা বিচৰণ কৰি গৰু ছাগলী ভক্ষণ কৰি সন্ত্ৰাস চলাই গৈছিল। বন বিভাগ আৰু বাগিচা কৰ্তৃপক্ষই বাগিচাখনত পতা পিঞ্জৰাত নিশাবদ্ধ কৰিহি এই প্ৰকাণ্ড নাহৰ ফুটুকিটো। পিঞ্জৰাবদ্ধ নাহৰ ফুটুকিটো চাবলৈ আনহাতে হেতাও পৰা লগালে বিভিন্নজনে ত্ৰাস সৃষ্টিকাৰী নাহৰ ফুটুকিটোৰ আনকি নেগুৰত ধৰাৰো চেষ্টা চলালে এজন যুৱকে। মুঠৰ ওপৰত ফটো তুলিবলৈ হেতাও পৰা আৰু নেগুৰত আনকি ধৰিবলৈ চেষ্টা কৰিলে তাৰপিছতে পিঞ্জৰাটোৰ ভিতৰত গুজৰি গুমৰি উঠিছে নাহৰ ফুটুকিটোৱে। আৰু এইজন যুৱকে এই ধৰণৰ কাণ্ড কৰিবলৈ যোৱা একাংশৰ উঠিছে খং। নাহৰ ফুটুকিটোৱে দেখা গৈছে পিঞ্জৰাৰ ভিতৰতে উঠিছে গুজৰি গুমৰি। পোৱাৰ কিউ নামত আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ মৰিয়নীত প্ৰকাণ্ড নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ হৈছে। চেলেং চাহ বাগিচাৰ দৃশ্য এইটো। পিঞ্জৰাবদ্ধ নাহৰ ফুটুকিটো এতিয়া বন বিভাগৰ লোকে তাত এৰি দিয়াৰ ব্যৱস্থা কৰিব, বনাঞ্চলত এৰি দিয়াৰ পুনৰবাৰ ব্যৱস্থা কৰিব। চেলেং চাহ বাগিচা অঞ্চলত প্ৰায় 4-5টামান বাঘে বহুত দিনৰ পৰা সন্ত্ৰাসৰ সৃষ্টি কৰি আছিলে আৰু সেই গতিকে মানে আজি বন বিভাগৰ সৈতে কোম্পানীয়ে বাঘটোক মানে এটা বাঘক পিঞ্জাত আবদ্ধ কৰিবলৈ সক্ষম হয় আৰু শ্ৰমিকে এতিয়া অকণমান সকাহ পাব আৰু। আগৰ সন্ত্ৰাস চলি আহিছে নেকি? হয় হয়, আগৰ পৰাই সন্ত্ৰাস চলি আহিছে। আমাৰ গৰু ছাগলী ইত্যাদি কৰি এই বাঘে মানে খাই আহিছে। আনফালে তেজপুৰত খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই আহিছে বন্যহস্তীৰ এটা বৃহৎ চাক। বৃহৎ হাতীৰ চাকটোৱে বিগত 4 দিন ধৰি অৱস্থান গ্ৰহণ কৰিছে আৰিমৰা চাপৰিত। সোণাইৰূপাই অভয়াৰণ্যৰ পৰা ওলাই অহা প্ৰায় 60-70 জনীয়া হাতীৰ চাকটো প্ৰথমে জনাঞ্চলত প্ৰৱেশ কৰিছিল যদিও পিছত বন বিভাগে কিছু দূৰলৈ খেদি পঠিয়াবলৈ সক্ষম হয়। বৰ্তমান আৰিমৰা চাপৰিত অৱস্থান গ্ৰহণ কৰি থকা এই হাতীৰ চাকটোৰ গতিবিধি নিৰীক্ষণ কৰি আছে বন বিভাগে। হাতীৰ চাকটোক পুনৰ সোণাইৰূপাই অভয়াৰণ্যলৈ খেদি পঠিওৱাৰ চেষ্টা অব্যাহত ৰাখিছে বন বিভাগে। আমি অভিযান চলাই আছোঁ। এই হাতীখিনি একচুৱেলি সোণাইৰূপাই হাতী। এইখিনি আমাৰ চামবাৰীৰ পৰা আপোনাৰ যিটো আছে সেই তাত চাম যিটোখিনি আমাৰ জাতকা আছিলে 1.5 কিলোমিটাৰ জাতকা এটা, সেই জাতকাটো অলপ হেৰি হোৱাৰ কাৰণে হাতীখিনি সেই জাতকা দি খুৰ্গি গুচি আহিলে। প্ৰায় আপোনাৰ 70টা গ্ৰুপ হ'ব, 70-60টা গ্ৰুপ হ'ব আৰু বৃহৎ গ্ৰুপ। এতিয়া হাতীখিনি আপোনাৰ প্ৰথম আহি বেছিয়াত সোমালে, বেছিয়াত সোমোৱাৰ লগে লগে নিশা আমালৈ ফোন অহাৰ লগে লগে মই আমাৰ বন বিষয়া DO4 ৰঞ্জিত কোঁৱৰ আৰু আমাৰ ষ্টাফ লৈ আমি গাঁৱৰ ৰাইজক লগত লৈ বেছিয়াৰ পৰা হাতীখিনি যেন তেনে বুলি বেছিয়া কলিতাগত সোমাইছিলে, কলিতাগত হাতীখিনি ওলাই উলিয়াই দিলোঁ। পৰৱৰ্তী খবৰলৈ আগবাঢ়িছোঁ। পান চুপাৰী নতুবা গৰুৰ চিণ্ডিকেট নহয়, ৰাজ্যত এইবাৰ সক্ৰিয় হৈ দেখা পৰা গৈছে ব্ৰইলাৰ মুৰ্গীৰ চিণ্ডিকেট। ৰাজ্যত প্ৰৱেশ কৰা প্ৰতিখন ব্ৰইলাৰ ভৰ্তি বাহনে 1200 টকাকৈ গুণ্ডাকৰ আদায় দিবলগীয়াত পৰিছে। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সক্ৰিয় চক্ৰটোৱে কোকৰাঝাৰ জিলাৰ গোসাই গাঁৱৰ পদ্মবিলত সংগ্ৰহ কৰে এই ধন। উল্লেখযোগ্য যে চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ পৰা প্ৰতিদিনে 100-150খনকৈ ব্ৰইলাৰ মুৰ্গী কঢ়িওৱা 4-চকীয়া বাহন অসমত প্ৰৱেশ কৰেহি। অসমত প্ৰৱেশ কৰাৰ সময়তে প্ৰতিখন বাহনে দিব লাগে টকা। ৰাজপথত ৰৈ থকা যুৱকৰ দলে ভয় ভাবুকি প্ৰদৰ্শন কৰি প্ৰতিখন ব্ৰইলাৰ ভৰ্তি ট্ৰাকৰ পৰা নিত সংগ্ৰহ কৰি গৈছে গুণ্ডাকৰ। আনকি এই ধন আদায় নিদিলে ব্ৰইলাৰ ভৰ্তি বাহনসমূহ আবদ্ধ কৰি ৰখাৰ লগতে চালক হেণ্ডিমেনক মাৰপিট কৰাৰো উত্থাপন হৈছে গুৰুতৰ অভিযোগ। আৰক্ষী প্ৰশাসনৰ সৈতে মিলি ব্ৰইলাৰ বাহনসমূহৰ পৰা চক্ৰটোৱে ৰাজপথত ধন সংগ্ৰহ কৰি থকাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে চালকসকলে। আৰু এই সন্দৰ্ভত আগবঢ়াইছে এক প্ৰতিবেদন আমাৰ বগাইগাঁৱৰ সাংবাদিক উপানন্দ শৰ্মাৰ। বিজেপি নেতৃত্বাধীন চৰকাৰখনে শাসনলৈ অহাৰ পিছত চিণ্ডিকেট চক্ৰ উৎখাত কৰাৰ কথা প্ৰকাশ কৰিছে, কিন্তু বৰ্তমানলৈ উৎখাত হোৱা নাই চিণ্ডিকেট চক্ৰ। নিশাৰ ভাগত ৰাজপথত ওলাই আহে গুণ্ডা বাহিনী আৰু ব্ৰইলাৰ কঢ়িওৱা বাহনসমূহৰ পৰা 1200 টকাকৈ সংগ্ৰহ কৰা চাঞ্চল্যকৰ তথ্য ইতিমধ্যে প্ৰকাশ পাইছে আৰু মই দেখুৱাবলৈ বিচাৰিছোঁ এইসমূহ বাহন আৰু চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ পৰা এইসমূহ বাহনৰ জৰিয়তে ব্ৰইলাৰ মুৰ্গী তেওঁলোকে কঢ়িয়াই আনে অসমলৈ। আৰু কিন্তু অহাৰ সময়ত তেওঁলোকে গোসাইগাঁও পাৰ হৈ এখন ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত
এক দল যুবক রখি থাকে আর তেওঁলোকক 1200 টাকা কই আদায় দিব লাগে। আর এই চাঞ্চল্যকর অভিযোগ উত্থাপন হওয়ার পিছত সিন্ডিকেট চক্র সক্রিয় হয়ে থাকার পুনের এক অভিযোগ উত্থাপন হয়েছে। আর যদি এই ধন চালক সকলে আদায় নিদিয়ে মারধর করা অভিযোগ করেছে। আর ইতিমধ্যে এই ধন আদায় দিয়ে রাজ্য প্রবেশ করবলে সক্ষম হয়েছে, আর যার ফলত ব্রয়লার মুরগির দামও বৃদ্ধি করবলে প্রকাশ করেছে যে এই কারণে দাম বৃদ্ধি হয়। গতি এই চাঞ্চল্যকর অভিযোগ সম্পর্ক আমি জানিবলে চেষ্টা করি যে আপনার ধন আদায় দিব হয় নাকি? হয়। কোনে লয় এই টাকা? এই টাকাটা হারি আপনি এনে গম নাপাও আমি কোনে লয় এনে মানে গম নাপাও আর কোনে নাম কি সেটা গম নাপাও নয় আমি। কিন্তু গোসাইগাঁও আপনার হেৰি গোসাইগাঁও পার হয়ে কিনে ওভারব্রিজ ন ওভারব্রিজের কাকতে তারপরে আদায় করে লয় পয়সাটা। কি কব যে অভিযোগ উত্থাপন হয়েছে 1200 টাকাকে আপনার বলে? আমি যেটা গাড়িখন লোডিং করে পেলাই যেটা মানে বেঙ্গলের পর ওলাই আহো ওলাই আহতে ইহতে মানে পটককে মানে ইয়া সাইডের পর ওলাই আহে ওলাই আহি পেলাই মানে 1200 টাকা লাগে বলে মানে আমাক মানে কই দিয়ে। এটা 1200 টাকা যদি আমি দিব অলপ মানে মালিক অলপ লেট হলে মানে ইহতে মানে দিবি না নিদিবি মানে এনেকুৱা অলপ ধমকি লগা ধমকি লগার পিছত যদি আৰু অলপ লেট হয় এনে গাড়ি রখাই থব মুরগিবিলাক মরে আরো পিছত ইহতে কি আরো যদি লেট করে মানে উল্টা পুল্টা কলা সলা ধরি পেলা টানা টানি করে থাকে এনেকা করে করে মানে আমাক মানে জোর জবরদস্তি পয়সাগুলা লই লয় 1200 টাকা। রাজপথত মানে ইহতে মানে ডাইরেক্টলি না থাকে ইহতে মানে কোরপরা মানে 1200 টাকা লবার কারণে পটকে উলায় আর কি। কিমানজন থাকে? কিমানজন মানে ইহতে গ্রুপ আছে এটা মানে 1200 টাকা লোভ কারণে গ্রুপ একটা আছে। কিহর নামত লয়? কিহর নামত মানে দাদাগিরি আর কি এটা মানে এনেকুৱা করে লই আছে। আর আমার এই 1200 টাকা এনেকুৱা করে যে লই আছে টাকাগুলো আমার লাইন খরচা পড়া টাকা দিয়াতে অসুবিধা হয় সেই কারণে আমি অল্প লেট করো। মালিক মালিকক ফোন মারিলে মালিকে কয় কিয় টাকা লাগে এইটো কিয় টাকা লাগে মানে এনেকুৱা কই থাকে আর কি। পিছত আমার পর লই যাওয়ার পিছতে কিন্তু মালিকে ঘরত আহার পিছত মালিকে আমাক পুরা গালাগালি করে থাকে হিয়তে এরি নি দেয় আমি তেতিয়া বাধ্য মানে থাপ্পর সাপর খাবা লাগা হয়। হ্যাঁ কি আপনার দাদাগিরি টাকা লয় নাকি? না দাদাগিরি টাকা লয় 1200কে কিন্তু এটু আমি এটু বন্ধ করিব লাগে আমার বহুত ই হয়। ধন্যবাদ উপানন্দ শর্মা। ব্রেকিং নিউজ, মহানগরী নুনমাতির সেক্টর থ্রিত অঘটন সংঘটিত হয়েছে। জওয়ানের খাদ্য কঢ়িয়ে অনা বলেরো বাহন দুর্ঘটনাত পতিত হয়। নিয়ন্ত্রণ হেরুয়ায় পথর দাঁতির নলাত সোমাল সিআইএসএফর এখন বলেরো বাহন। এই দুর্ঘটনাটত গুরুতরভাবে আহত হয় সিআইএসএফর এজন জওয়ান। আহত জওয়ানজনের নাম প্রকাশ কলিতা। ঘটনাস্থলীত নুনমাতি থানার আরক্ষীর লোক উপস্থিত হয়ে আহত জওয়ানজনক উদ্ধার করে চিকিৎসার প্রেরণ করে জিএমসিএইচলে। দুর্ঘটনাগ্রস্ত বাহনখনের নাম্বার হয়েছে AS01LC5736। ইতিমধ্যে আমি উল্লেখ করেছো যে মহানগরীর নুনমাতির সেক্টর থ্রিত এই অঘটন সংঘটিত হয়েছে। জওয়ানের খাদ্য কঢ়িয়ে অনা বলেরো বাহন দুর্ঘটনাত পতিত হয়েছে।